Hello everyone, welcome back to my channel. Aji aneti blog loi apnalukor osot ahisu joatu blogot apnalukok dekhaisilu je amar baby entry to kenekwa hoisile aru etia aji apnalukok full video to dekhaam boli bhabisu aru sausun ki dhuniyake hojaise aru eya hahuma bitorle goise karon kisuman niyom ase koribole gibono aru iman dhuniyake welcome baby boli likha ase aru ei gutei khini korise মানে ডেকোরেশন কৰিছে মোৰ ব্ৰাদাৰ ইন লো মানে লাগি বাকি কৰিছে আৰু আৰু এজন লগৰ লৈ কিনি আৰু ঘৰটো ইমান ধুনিয়াকৈ সজাইছে নহয় আৰু এতিয়া হাহুমা বেবি ওয়েলকাম কৰিছে ইমান ধুনিয়াকৈ আৰু ইয়া ময়ো লগতে আছো আৰু কাৰণ যেহেতু মোৰ সিজাৰিন কৰা হৈছিল ন হেতু কাৰণে মানে ইমান স্পীডত কৰিব নোৱাৰো লাহে লাহেকে হলো মানে খোজ কৰা মেলা আৰু বেটাক লোৱা তেনেকে কৰি আছো আৰু সোয়া মা মোক ঘৰি দিছে স্টেপটো বহুত পিছল হৈ আছিল বৰুকুন দিছিলে যে হেতু কাৰণে আৰু এতিয়া মই ভিতৰলৈ গৈ আছো আৰু বহুত ধুনিয়াকে ডেকোরেশন কৰিছিল বহুত ভাল লাগিছিল এয়া আমাৰ ৰুমৰ আগফালেও কৰিছে চাও ইমান ধুনিয়াকে বেলুন আৰু এয়া আমাৰ বেবি আজি ওয়েলকাম হৈ গল আৰু এতিয়া আমাৰ ৰুমলৈ লৈ গৈ আছো আৰু হি ভাবিছে আজি মোক কোট লৈ গৈ আছে কিন্তু আজি তাৰ নিজৰ ৰুমলৈ লৈ আনিছো আৰু এয়া এতিয়া মোৰ ৰুমলৈ আহি গল মোৰ বেটা এতিয়া টেনচন নাই আমি একদম পুৰা ফেমিলি কমপ্লিট হৈ গল আমাৰ আৰু এতিয়া মই অলপ বহি লৈছোঁ যিহেতু ভাগৰ লাগি আহিলে ইমান দেৰি হ'ল ন সেইটো কাৰণে আৰু এয়া ভিতৰ ফালেও সজাইছে ভাইটিয়ে ইমান ধুনীয়াকৈ আমি ওলাই মেলি ৰেডি হ'লোঁ আৰু মই কি কাৰণে ওলাইছোঁ আপোনালোকক তাকো দেখুৱাওঁ মানে হস্পিটেলৰ পৰা আহিলোঁ আহি গা পা ধুলোঁ মেলিলোঁ ফ্ৰেছ হ'লোঁ আৰু একদম ধুনীয়াকৈ ৰুমটো সজাই থৈছে দেখিছে ৱেলকাম বেবি আমাৰ বেবীৰ কাৰণে একেবাৰে ৰুমটো ধুনীয়াকৈ সজোৱা হৈছে আৰু এইটো নহয় ৰুম সজোৱা মেলা বাহিৰতো আপোনালোকে দেখিলে সকলোখিনি ক্ৰেডিট মোৰ ব্ৰাদাৰ ইন লো কাৰণ সি একেবাৰে আমি নহা আগতে এইবোৰ পূৰা একেবাৰে ধুনীয়াকৈ সজাই মেলি একদম পূৰা ধুনীয়া কৰি থৈছে চব এইবোৰ একেবাৰে ধুনীয়াকৈ সজাই মেলি কিনি থৈছে যাতে আমি আহিলে ছাৰপ্ৰাইজ পাওঁ আৰু লগতে কেকো আনি থৈছে কিন্তু দেই এতিয়া কেক চেক কাটিম একদম ধুনীয়াকৈ ড্ৰেছ এটা পিন্ধি ল'লোঁ আৰু আৰু কি আৰু ভিডিঅ'টো চাই থাকক এনজয় কৰক ইমান ধুনীয়াকৈ সজাইছে প্লাছ লগতে এটা কেকো আছে কেকটো ইমান ধুনীয়াকৈ একদম ব্লেক ফৰেষ্টৰ কেক আনি থৈ দিছিলে কেক কাটিম বুলি চ' এয়া ইমান ধুনীয়াকৈ গাইজ আমি একেবাৰে ষ্টাইল মইতো কৰিলোঁ বাৰু আহি মেলি কিনি পূৰা একদম ষ্টাইল চিষ্টাইল কৰিলোঁ এতিয়া বাৰী মা আৰু শাহুমাৰ সেইটো কাৰণে এতিয়া শাহুমাৰ মায়ে ষ্টাইল কৰিছে কাৰণ ইমান দিন হস্পিটেলত থাকিলোঁ ন কিমান যে ভাগৰ লাগিছে অৱস্থা বেয়া হৈ গৈছে আমাৰ মানে ইমান দিন নহয় আৰু তিনিদিন তথাপিও তো ভাগৰ লাগে ন হস্পিটেলত থাকি তো সেইটো কাৰণে মানে বেবী অহাৰ কাৰণে আমি একদম ধুনীয়াকৈ কেক চেক কাটোঁ সেইটো কাৰণে একদম ধুনীয়াকৈ ৰেডি হৈছোঁ চ' আপোনালোকে ব্লগটো চাই থাকক আৰু এনজয় কৰি আমাৰ বেবীৰ কাৰণে ৱেলকাম বেবি আমাৰ বেবীটো এতিয়া আমাৰ লগত কেক কাটিব ধুনুকে হাজাৰো চাল চাল একদম তোমাক মই যিমান দূৰ পাৰোঁ যিমান দূৰ পাৰোঁ তুমি সংস্কাৰলৈ পদাপন্ন কৰিলা আৰু তোমাক মই যিমান দূৰ পাৰোঁ চেষ্টা মই অসাধ্য সাধন কৰিবলৈ চেষ্টা কৰোঁ
আৰু আজি হৈছে নেক্সট ডে আৰু আজি আমাৰ এটা নিয়ম আছে জাল দিয়া আৰু এয়া হাঁহ মাংস আৰু কচু শাক আৰু কোমোৰা আৰু হাঁহ মাংস বহুত টেষ্টিকৈ বনিছিলে আৰু এই নিয়মটো কৰিব লাগে সেইটো কাৰণে মই এতিয়া কৰি আছোঁ আৰু জাল দিয়া নিয়ম বুলি কয় এইটো নিয়ম আপোনালোকে চাগে যোনে যোনে কৰিছে তাহাঁতি গম পায় আমাৰ অসমীয়া সমাজৰ এইটো এটা নিয়ম হয় জাল দিয়া আৰু সেইটো কাৰণে মই এতিয়া কৰিছোঁ মায়ে শিকাই শিকাই দিছে কাৰণ মই নাজানো ন মোৰ ফাৰ্ষ্ট টাইম এনেকৈ মুঠি লৈ মেলি কিনি চব কৰিব লাগে আৰু এতিয়া মই মায়ে শিকোৱা মতে কৰি আছোঁ আৰু মই এতিয়া খাব লাগে আৰু মই কেনেকৈ খাইছোঁ খাই নোপোৱা কুকুৰীজনীৰ নিচিনা আৰু এয়া আমাৰ ডেকৰেশ্যনৰ বেলুনখিনি চাওকচোন কি ধুনীয়া এম বনি গ'ল একেবাৰে হাৰ্ট টাইপৰ ইমান ধুনীয়া লাগিছে ন কি বুলি কয় কি নিয়ম বুলি কয় এইটো অঁ জাল দিয়া জাল দিয়াটো শেষ হৈছে আজি জাল দিয়া নিয়ম কৰিলোঁ এইমাত্ৰ শেষ হৈছে আপোনালোকে দেখিলে ভিডিঅ'টো আমাৰ মাক পূৰা দায়িত্বটো দি দিছোঁ মায়ে দায়িত্বখিনি পালন কৰিছে কাৰণ আমিতো একো নাজানোৱেই অহা দিনাখনৰ পৰা মাকে ধৰি আছো আৰু ৰাতি উঠিলেও মাকে মাতো আৰু গাইজ আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আই হোপ আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আন এটি ভিডিঅ'লৈ